মাকৈ খেতি কৰি লাভৱান হৈছে শোণিতপুৰৰ বৰচলাৰ শ শ কৃষক কিয়নো চাহিদা বৃদ্ধি হৈছে মাকৈৰ আৰু মাকৈৰ উচিত মূল্য লাভ কৰিছে কৃষকসকলে উৎপাদিত মাকৈ বিক্ৰী কৰি এতিয়া কৃষকৰ মুখত হাঁহি বিৰেঙিছে কিয়নো এই বছৰ বতৰ ভাল হোৱা বাবে মাকৈ খেতিৰ উচিত মূল্য লাভ কৰিছে কৃষকসকলে আৰু মই বৰ্তমান উপস্থিত আছোঁ শোণিতপুৰ জিলাৰ বৰচলাৰ চিতলমাৰী অঞ্চলত এই চিতলমাৰী অঞ্চলটোত জিলাখনৰ ভিতৰতেই সৰ্বাধিক মাকৈ খেতি খেতি হয় আৰু এই বছৰ বতৰ ভাল হোৱাৰ বাবে কৃষকসকলে উৎপাদিত মাকৈ তেওঁলোকে সুন্দৰভাৱে বিক্ৰী কৰি উচিত মূল্য লাভ কৰিছে আৰু আমি ইয়াৰ যি মাকৈ খেতি এতিয়া উৎপাদিত যি মাকৈ এই মাকৈ যি ফচল তেওঁলোকে ছিঙিছে খেতিৰ পৰা এই দৃশ্য দেখুৱাইছোঁ শ শ বিঘা মাকৈ খেতি কৰিছে ইয়াত কৃষকসকলে বৰ চোলাৰ চিতল মাৰি বচা চিমলু আদি অঞ্চলত বতৰ ভাল হোৱা বাবে এইবাৰ মাকৈ খেতি ভাল হৈছে সেইবাবে কৃষকসকল এইবাৰ উপকৃত হৈছে মাকৈ খেতি কৰি কিয়নো শ শ বিঘা মাটিত এতিয়া মাকৈ খেতি কৰিছে কৰিছিল এই বৰ চোলাৰ চিতল মাৰি অঞ্চলৰ বহু কৃষক আৰু কৃষকসকলে এই বছৰ মাকৈ আচলতে উচিত মূল্য লাভ কৰি তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে আমি দৃশ্য দেখাইছোঁ এয়া চাওক মাকৈ খেতি এনেধৰণে মাকৈ খেতি তেওঁলোকে কৰিছিল আৰু এতিয়া ফচল তেওঁলোকে উঠাইছে এই মাকৈৰ খেতিৰ পৰা যিহেতু এই বছৰ মাকৈৰ চাহিদা বৃদ্ধি পাইছে ওঠৰশৰ পৰা ঊনৈছশ টকা পৰ্যন্ত প্ৰতি কুইণ্টেল মাকৈ বিক্ৰী হৈছে আৰু কৃষকসকলে এইবাৰ উচিত মূল্য লাভ কৰিছে উৎপাদিত মাকৈৰ মোৰ সৈতে আছে এগৰাকী চিতলমাৰী অঞ্চলৰ এগৰাকী উদ্যমী কৃষক আমি তেখেতৰ পৰা কিছু কথা জানিম তেওঁ কিমান বিঘা মাটিত মাকৈ খেতি কৰিছিল তাৰ হয় মই প্ৰত্যেক বছৰ যোৱা চাৰি পাঁচ বছৰ ধৰি কৰি আছোঁ এবাৰ মোৰ দহ বিঘা হ'ব মোৰ ঘৰৰ ওচৰতে লাগি থকা দহ বিঘা মাটি মই চাৰি পাঁচ বছৰ ধৰি কৰি আছোঁ প্ৰডাকশ্যন ভালেই হৈছে চাইদাও ভাল আছে উপযুক্ত মূল্যও পাই আছোঁ সেই গতিকে অলপ উৎসাহো আহে আৰু মাটি যিহেতু ইমানেই মোৰ নিজৰ ওচৰতে কোনো নিজৰ মাটি নহয় নিজৰ মাটি আৰু উপযুক্ত মূল্যও পাইছোঁ এইবাৰ প্ৰত্যেক বছৰতকৈ এইবছৰ বতৰো ভাল গতিকে বেপাৰী আহে বেপাৰী এতিয়া কম্পিটিশ্যন বুলি ক'লেও ভুল নহ'ব বেপাৰী আহে আহি ওঠৰৰ পৰা চাৰে ঊনৈছলৈকে কোৱালিটি চাই তেনেকুৱা দামতে বিক্ৰী হয় ঊনৈছশ প্ৰতি কুইণ্টেল প্ৰতি কুইণ্টেলত বিঘাত কিমান কুইণ্টেল হয় বিঘাত এনে চহৰ অঞ্চলত পোন্ধৰৰ পৰা ওঠৰ ঊনৈছ বিছলৈকে আহে কিন্তু আমাৰ চৰ চাহপৰি নহয় ইয়াত আমাৰ চৈধ্য পুনৰ চৈধ্য পুনৰ আহিলেও আমাৰ কাৰণে যথেষ্ট চৈধ্য পোন্ধৰ চৈধ্য পোন্ধৰ আহে বিঘা প্ৰতি বিঘাত নিশ্চয় খেতিতে আহি যায় খেতিতে বেপাৰী আহিছে মাকৈ দিবলৈ মই ব্যৱসায়ী আছে তেওঁৰ সৈতেও কথা পাতিম কি ক'ব মাকৈ কেনেকৈ হয় দাদা নমস্কাৰ মাকৈ এনে যোৱাবাৰ বহুতেই বতৰৰ কাৰণে বহুত বেয়া হৈছিলে এইবাৰ বহুত ভাল দানাটোও বহুত ভাল হয় মিলত দিলে তাতো বহুত ভাল পায় যে বহুত ভাল ভাল এইবাৰ এইবাৰ মাকৈ ওলাই আছে সেইকাৰণে আমি বহুত আনন্দিত এইবাৰ বতৰৰ কাৰণে উৎপাদন ভাল হৈছে অঁ উৎপাদনো বহুত ভাল উৎপাদন এনেতো আমি তেজপুৰ দিওঁ খেতিতে আহি যায় অঁ খেতিৰ পৰাই লৈ যাওঁ খেতিৰ পৰাই কষ্ট কৰিব নালাগে কষ্ট কৰিব নালাগে আগতেতো কষ্ট কৰেই এতিয়া খেতিৰ পৰাই একদম বস্তা প্ৰিকেট কৰি ট্ৰেকাৰ ট্ৰেক্টাৰ দি ডাঙৰ গাড়ীত উঠাই লওঁ উচিত দাম পাইছে কি অঁ এইবাৰো উচিত দাম পাইছে কিমানকৈ লৈ আছে আপুনি এইবাৰ ধৰকচোন ঊনৈছশ ঊনৈছশ পঞ্চাছ তেনেকুৱা লৈ আছোঁ নিশ্চয়কৈ আচলতে চাওক এয়া ব্যৱসায়ী আচলতে খেতি খেতিয়কৰ পথাৰতে আহিছে মাকৈ নিবলৈ উৎপাদিত মাকৈ আৰু এইবাৰ যিহেতু বতৰ ভাল সেইবাবে মাকৈৰ উৎপাদন ভাল হোৱা বুলি তেওঁলোকে প্ৰকাশ কৰিছে আৰু প্ৰতি কুইণ্টেলত ওঠৰশৰ পৰা ঊনৈছশ পঞ্চাছ টকা পৰ্যন্ত মাকৈ তেওঁলোকে ক্ৰয় কৰিছে ব্যৱসায়ীসকলে আৰু এই বৰচলাৰ চিতলমাৰীৰ মাকৈ অসমৰ লগতে দেশৰ বিভিন্ন ঠাইত এয়া চাওক আমি দেখুৱাইছোঁ ৰাজ্যৰ লগতে বহিঃৰাজ্যলৈ এই মাকৈ আচলতে ৰপ্তানি কৰা হৈছে এই মাকৈ বিভিন্ন ঠাইত প্ৰেৰণ কৰা হৈছে বৰচলাৰ চিতলমাৰী মাকৈ আৰু কৃষকসকল এই মাকৈ খেতি কৰি এতিয়া লাভৱান হৈছে তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে